হেল্ল' এভৰিওৱান, মই মৰমীয়ে মোৰ ইউটিউব চেনেললৈ সকলোকে এবাৰ পুনৰ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকলৈ আন এটা ভিডিঅ' লৈ আহিছোঁ, সেইটো হৈছে বিশুদ্ধ ঘিউ। মই কেনেকৈ অতি সহজতে সাধাৰণভাৱে ঘৰতে ঘিউ প্ৰস্তুত কৰোঁ তাকে আজি ভাবিলোঁ আপোনালোকক মই ভিডিঅ'টো আপোনালোকলৈ মই আগবঢ়াওঁ। গতিকে যিসকলে জানে সেইসকলকতো নালাগে, আৰু যিসকলে নাজানে সেইসকলৰ কাৰণে যথেষ্ট উপকৃত হ'ব। আৰু যিহেতু ঘিউ আমাৰ শৰীৰৰ কাৰণে যথেষ্ট উপকাৰী হয়, সাধাৰণভাৱে কেনেকৈ মই ঘিউ নিজেই ঘৰতে আমি ব্যৱহাৰ কৰোঁ আৰু ভিডিঅ'টো আপোনালোকে চাই থাকিব। আৰু মোৰ চেনেলত যদি কোনোবা নতুন হয় তেনেহ'লে প্লিজ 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 চেনেলটো এবাৰ ছাবস্ক্রাইব কৰি দিব। গতিকে ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব। এতিয়া মই আপোনালোকক দেখুৱাই লৈছোঁ, এনেকৈ মই গাখীৰ পগাই পগাই যাওঁ। মই 2-3 লিটাৰ গাখীৰ আনো, তেনেকৈ মই পগাই পগাই সৰহখিনি কাটি যাওঁ আৰু সেই সৰহখিনি মই এনেকৈ বাটিত ষ্টক কৰি যাওঁ আৰু ফ্ৰিজত ভৰাই থওঁ। মই এমাহৰ মূৰে মূৰে ঘিউ বনাওঁ আৰু একমাহৰ কাৰণে সেই হৰখিনি মই ষ্টক কৰি যাওঁ। এনেকৈ কাটি কাটি হৰ মই বাতিটোত থৈ গৈছোঁ। যিহেতু হৰ বেছিকৈ মই নেপাওঁ নোলায়, কাৰণ মই কম গাখীৰ আনো, কম কমকৈ হৰ থৈ যাবলগীয়া হয়, সেইকাৰণে মোৰ এমাহৰ মূৰতহে ইমানখিনি হৰ হৈছেগৈ। এনেকৈ এই দুটা বাতি, এইটো বাতিত সম্পূৰ্ণ হৰ আছে আৰু আনটো বাতিত সেই আধা হৈছিলে। আৰু সেই হৰখিনি মই ফ্ৰিজত আইচত থৈ যাওঁ, সেইকাৰণে সেইখিনি আইচ হৈ আছে। আনফালে এখন কেৰাহী মই গৰম কৰি লৈছোঁ, ইয়াত এতিয়া সেই হৰখিনি ঢালি দিছোঁ। বাতি দিছে হৰখিনি সম্পূৰ্ণ আইচ হৈ থকাৰ কাৰণে বাতিপা ভালকৈ এৰখাই যোৱা নাই, লাগি ধৰি আছে। লাগি আছে ফ্ৰিজত থোৱাৰ কাৰণে পূৰা ঠাণ্ডা হৈ আছে, বৰফ হৈ গৈছে। সেয়া দেখিছেনে, হৰখিনি সম্পূৰ্ণ আইচ হৈ আছে। আৰু সেই হৰখিনি ভালকৈ গলিবলৈ দিব লাগিব, বহুত টাইট হৈ আছে, আইচ হৈ গ'ল। কাৰণ এমাহৰ কাৰণে থোৱা হৈছিল, একমাহ সম্পূৰ্ণ থোৱা হৈছিল আইচত। আৰু এনেকৈ চামুচৰ সহায়েৰে বাতিত লাগি থকা হৰখিনিও মই লৈ গৈছোঁ আৰু তাত দি দিছোঁ। গেছটো মই ডাঙৰ কৰি দি থৈছোঁ আৰু এতিয়া লাহে লাহে লৰাই দিছোঁ। বৰফৰ টুকুৰাটো গলিবলৈ লৈছে আৰু দেখিছে লাহে লাহে হালধীয়া হৈ আহিছে, সেইখিনি আচলতে ঘিউ হৈ হালধীয়া হৈ অহাখিনি। আৰু এতিয়া উতলিছে, সেয়া বৰফ টুকুৰা একেবাৰে গলিয়ে গৈছেগৈ। আৰু মই লাহে লাহে লৰাই আছোঁ, লৰাই থাকিব লাগিব, নহ'লে গাখীৰৰ সৰখিনি তলত লাগি গ'লে আকৌ দেৱা গোন্ধ ওলাব, সেইটো কাৰণে লাহে লাহে লৰাই যাব লাগিব। এনেকৈ আপোনালোকেও হৰখিনি ষ্টক কৰি ঘৰতে সুন্দৰকৈ ঘিউ বনাব পাৰে। আৰু এতিয়া প্ৰায় পানীখিনি শুকাই গ'ল আৰু ঘিউলৈ পৰিৱৰ্তন হৈছে হৰখিনিৰ পৰা। হৰখিনি লাহে লাহে শুকাই গৈছে আৰু শেষত হৰখিনি কোলা হৈ যাব। এনেকৈ পাক কৰি কৰি থাকিলে হৰখিনি কোলা হৈ যাব আৰু ঘিউখিনি একেবাৰে ওলাই পৰিব। এয়া দেখিছেনে আপোনালোকে, বহুত ডাঠ হৈ পৰিছে, এয়া ঘিউ হয়। চক আপোনালোকক এবাৰ দেখুৱাই দিছোঁ ভালকৈ, সেয়া ঘিউ ওলাইছে। একেবাৰেই সহজ হয় ঘিউ বনাবলৈ আৰু ইমানেই ধুনীয়া গোন্ধাইছে, বহুত ধুনীয়া গোন্ধাই নিজৰ ঘৰতে প্ৰস্তুত কৰা ঘিউখিনি। এয়া দেখিছে আপোনালোকে, হৰখিনি গলি গ'ল, একেবাৰে গলি এইখিনি কোলা হৈ পৰিছে। আৰু এতিয়া মই এইখিনি এখন চাকনিৰ সহায়ত চাকি ল'ব লাগিব। এয়া দেখিছেনে, প্ৰায়ে কোলা হৈ গৈছে হৰখিনি, মানে হৰখিনিৰ পৰা একেবাৰে ঘিউ ওলাই গ'ল আৰু সেইখিনি হৰখিনি চাই এঙাৰৰ নিচিনা হৈ গৈছে। সেইখিনি এনেকৈ লাহে লাহে মই ছাইড কৰি দিছোঁ। গেছ অফ কৰি দিয়াৰ পাছত ফেনখিনি লাহে লাহে নাইকিয়া হৈ যাব, এয়া দেখিছেনে। এতিয়া মই গেছ অফ কৰি দিম, যিহেতু মই আজি আপোনালোকক বনাই দেখুওৱা ঘিউ প্ৰায় হৈ গ'ল, এতিয়া মই ইয়াক গেছ অফ কৰি দিলোঁ। আৰু আনফালে এটা চিচাৰ বটল মই ধুই শুকুৱাই লৈ থৈছিলোঁ আৰু এইটো বটলত মই ঘিউখিনি ভৰাম। এয়া দেখিলে
ফেনখিনি নাইকিয়া হৈ গ'ল, ঘিউ ওলাই পৰিলে। ইয়াত মোৰ এপোৱামান জোখতে ঘিউ ওলাইছে। আৰু এতিয়া এইখিনি মই চেকিম, এখন চাকনিৰ সহায়ত চেকি ল'ম। এখন কাঁহীৰ ওপৰত বটলটো থৈ লৈছোঁ আৰু আনহালে এখন চাকনি দিছোঁ বটলটোৰ ওপৰত। এতিয়া কেৰাহীৰ পৰা এনেকৈ লাহে লাহে ঘিউখিনি মই চাকনিখনত দি গৈছোঁ আৰু যিখিনি ছাই আছে সেই ছাইখিনি চাকনিত থাকি যাব আৰু তললৈ তেলখিনি গুচি যাব। এনেকৈ চাকি ভৰালে কি হয়, সেই কুলা কুলা সেইখিনি নাযায় আৰু, গেটটো নাযায়। এয়া চাকি হৈ গ'ল, মোৰ এপোৱামান জোখতে ঘিউ ওলালে। ইমানেই ধুনীয়া গোন্ধাইছে। আৰু এতিয়া মই তাত সাঁফৰ মাৰিলোঁ আৰু ফ্ৰিজত এঘণ্টামানৰ কাৰণে ভৰাই থৈছোঁ। ফ্ৰিজৰ পৰা এতিয়া উলিয়াই আপোনালোকক দেখুৱাইছোঁ, ইমানেই ধুনীয়া গোন্ধাইছে। আৰু তলত অকণমান যিখিনি চকাৰ পিছতো যাম যায় সেইখিনি তললৈ পৰি গৈছে। আৰু এয়া আজি ফাইনেলি আপোনালোকক ঘিউ বনাই দেখুৱালোঁ। যথেষ্ট টেষ্টি হয়, সুস্বাদু হয়, স্বাস্থ্যসন্মত হয়। এনেকৈ সাধাৰণকৈ ঘৰতে আপোনালোকে ঘিউ প্ৰস্তুত কৰিব কিনা ঘিউ খোৱাতকৈ। ইমানেই ধুনীয়া এটা কালাৰ উঠিছে, কি ক'ম, খাম খাম লাগিছে দেখিয়েই। মই এটা সুন্দৰ ৰেচিপি আপোনালোকলৈ আগবঢ়ালোঁ, ৰেচিপি বুলিয়েই কৈছোঁ বাৰু, তথাপিও বিশুদ্ধ ঘিউ কেনেকৈ সাধাৰণভাৱে ঘৰতে প্ৰস্তুত কৰিব পাৰি তাকে মই আপোনালোকক দেখুৱালোঁ। আৰু মই যিহেতু এনেকেই বনাওঁ সাধাৰণভাৱে, আৰু খায়ো ভাল লাগে, টেষ্টি লাগে, গোন্ধটো যথেষ্ট ভাল লাগে মোৰ এই ঘৰত বনোৱা ঘিউৰ গোন্ধটো। আৰু ভাবিলোঁ আপোনালোকলৈও শ্বেয়াৰ কৰোঁ। যদি মোৰ চেনেলত কোনোবা নতুন হয় তেনেহ'লে প্লিজ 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 চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি দিব, কাষতে থকা বেল বাটনটো দবাই দিব আৰু পাৰিলে এটা লাইক কৰি দিবলৈ নাপাহৰিব। ইয়াতে ৰাখি ইমানতে সামৰণি মাৰিছোঁ। যদি ক'ৰবাত মোৰ ভুলো হৈছে আপোনালোকে শুধৰাই দিব বুলি মই আশা ৰাখিলোঁ। ইয়াকে ৰাখি, বাই বাই।